আজি গুৱাহাটী গাঁৱৰ বিহু তলি আছোঁ আৰু লগত আছে লক্ষিন্দ্ৰ আৰু এইফালে আৰু আমি গোটেইকেইজন ইয়াতে আছোঁ এতিয়া মানে আমাৰ তেখেতৰ গাঁও আৰু কি বুলি কয় নমস্কাৰ বিলেশ্বৰ ব্লক লৈ সকলোকে স্বাগতম জনাইছোঁ আমাৰ গৰু এটা দিছিলি নেকি ৰবা গৰুটো ওলাব অলপ পাছত বিশেষকৈ সকলো দৰ্শকলৈ নমস্কাৰ জনাইছোঁ আৰু আমাৰ বিলেশ্বৰকাই ব্লকলৈ একদম সাংঘাতিকভাৱে আপোনালোকক নিমন্ত্ৰণ জনাইছোঁ চাব যাতে পাহৰি নাযাব আৰু আমাৰ ইয়াত মৰাণ মটকৰ যি ৰীতি নীতি পৰম্পৰাৰে বিহু উৰুৱা এটা নিয়ম আছে তাৰ আপোনালোকৰ কিছু দৃশ্যাংশ আপোনালোকক দেখাবলৈ চেষ্টা কৰিব বিলেশ্বৰকাই তো আপোনালোকে চাই থাকক অতি শেষলৈকে কেনেধৰণে আচলতে ডেকা জুৰিয়ে নচুৱাই পেলাই আমাৰ বিহু উৰুৱা এটা পৰ্ব আছে তেওঁলোকে দেখুৱাই থাকিব আপোনালোকে চাই থাকক অতি এতিয়া আমি অলপমান অতি শেষলৈ চাই দিব একদম ওচৰৰ ওচৰৰ পৰা কেনেধৰণে আচলতে ডেকা লৈ চাকচনি মাৰিব আৰু আমাৰ গাভৰু আপোনালোকক বিলেশ্বৰকাই অতি ওচৰৰ পৰা দেখাবলৈ চেষ্টা কৰিব আচলতে ডেকাসকলে কেনেধৰণে যাঠি লৈ পেলাই লাঠি লৈ পেলাই কেনেধৰণে চাকচনি মাৰিব আৰু গাভৰুসকলে কেনেধৰণে নাচিব চাই থাকিব বাও লাগিছে বাও এই বিহুখন চাবলৈ আহিলোঁ খুব ভাল লাগিছে আৰু এনেকুৱা ধৰণৰ বিহুৰ মানে খুব কম দেখা পোৱা যায় আজিকালি যিহেতু ষ্টেজ প্ৰগ্ৰেমবিলাক বেছিকৈ হৈ গ'ল গছৰ বিহুৰ প্ৰকৃত যিবিলাক নীতি নিয়ম যি প্ৰকৃত মানে যিবিলাক আচল নিভাঁজ অসমীয়া মানুহৰ বিহুৰ যিটো সোৱাদটো আছে সেই সোৱাদবিলাক মানে এইবিলাক বিহুতে পোৱা যায় সেইকাৰণে এনেকুৱা ধৰণৰ বিহু মানে যিমান চালোঁ হেঁপাহিলেও আমাৰ ইয়াত আমাৰ সাতখন গাঁৱে মানে একত্ৰিত হৈ আছোঁ আৰু আজি বিহুৱা দিনা আমাৰ সাতখন গাঁৱৰে একত্ৰিত হৈ কিনে ইয়াত বিহু উৰা হয় বিহু গাঁৱৰ প্ৰতি লৈ অহা হয় আনি নামঘৰত মানে সমবেত হৈ বিহুখন নমোৱা হয় আৰু এই বিহুখনৰ তাৰ পৰা ফিল্ডলৈ লৈ অহা হয় ফিল্ডত আনি কিনে আলহী অতিথি গাভৰু ডেকাসকলে লগত মানে বিহু মৰা হয় বিহু মাৰি আকৌ পুনৰ বিহুখন সকলোলৈ নমস্কাৰ কৰি মই আজি ভিডিঅ'টো ইমানেই সামৰণি মাৰিছোঁ নমস্কাৰ সকলোলৈকে।